ইয়াতে ধৰা নলবাৰী টাউনতে তুমি একো কৰা নাই এখন যদি সাহৰ দোকান খোলা সারে যেটো কৈছে যে সাহৰ দোকান খোলা এখন তামুল পানৰ দোকান খোলা তামুল পানৰ দোকান মানে এটা তোমালৈ মুক তামুল পানৰ দোকান খোলা কৈছে কি আইডিয়া দিছিল ফালতু আইডিয়া নহয় এটা ইউনিক ওয়েট কৰা সাহৰ দোকান এখনত এই গছৰ পৰা বনুৱা মুৰাৰ নিচিনা ধুনিয়া চকী টকি লৈ যায় ধুনিয়াকে আড্ডা মারা তাত তুমি এটা স্টিকার লগাই দিয়া হক সাহ একাপৰ হৈতে আড্ডা মারো তেনুকাটা সাহৰ দোকান কিয় হ'ব নোৱাৰে তাৰ কাৰণে কি ইনভেষ্টমেন্ট লাগে আমি মই দেখা পাওঁ কিছুমান 35 ৰ পৰা 40 মান যিবিলাক লৰছনি যায় এই একো কৰিব নোলোৱে জীৱনত তাৰমানে কি আমি ৰখি থাকোঁ এখন বিজ্ঞাপন ওলাব বাম্পাৰ অফাৰ নিবনুৱাৰ বাবে সুখবৰ সেই বিজ্ঞাপনটোলৈ ৰখি থাকোঁ আমাৰ প্ৰব্লেমটো ক'ত হয় আমি বিজ্ঞাপনলৈ ৰখি থাকোঁ য'ত আমি যোৱাৰ লগে লগে আমাক মাতি কেনে ক'ব আহক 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 দাদা চাকৰিটো লৈ যাওক মাহত আপোনাৰ 30,000 টকা দৰমহা আমি সেই বিজ্ঞাপনটোলৈ ৰখি থাকোঁ মই যদি ইউটিউবত এটা টেগ দিওঁ মই জানো যে নিবনুৱাৰ কাৰণে সুখবৰ ঘৰতে বহি চাকৰি লগে লগে সেইটোৰ ভিউজ যায় কেনে 1,000,000 চুব চবকে শ্বৰ্টকাট আৰু সহজ লাগে মনত ৰাখিবা লাইফত শ্বৰ্টকাট ক'তোৱে নাই আমি চবে শ্বৰ্টকাট বিচাৰোঁ মানে কি নিজে একো ক্ৰিয়েট মই যিটো কৰোঁ তামোলৰ দোকান বা চাহৰ দোকান আমি নিজে ক্ৰিয়েট কৰিব নোৱাৰোঁ আমি ৰখি থাকোঁ যে এনেকুৱা এটা বিজ্ঞাপন আহিব বা এনেকুৱা এজন মানুহ আহিব যিয়ে মোক কি কৰিব এটা ভাল 30,000-40,000-50,000 টকা দিয়ে চাকৰি দিব আৰু চাকৰিটো হ'ব কি ৰাতিপুৱা 10টাৰ পৰা 4টালৈ ইনিচিয়েলি যদি তোমালোকে মই কৈছোঁ এনেকুৱাও যদি কাম কৰিবলগীয়া হয় যে ৰাতি 9টালৈ তুমি কাম কৰিব লাগিব পুৱা 7টাৰ পৰা ইউ শ্বুড চে য়েছ মই তেনেকৈ য়েছ কৈছোঁ মই তেনেকৈ য়েছ কওঁ গতিকে কনচেপ্টবিলাকে নিবনুৱাবিলাকৰ সমস্যা মই কৈছোঁ যে আৰাম বিচাৰে 10টাৰ পৰা 4টালৈ অফিচ তাৰপিছত আৰু মই ঘৰত থাকি আৰাম কৰিম মই এটা কথা কওঁ মোক সুধে আৰাম নকৰা কিয় দিব কোৰ্টত থকা হেৰিত থকা মই কৈছোঁ আৰাম কৰিবলৈ বয়স আছে নহয় 70ৰ পিছত কি হ'ব চুগাৰ প্ৰেছাৰ চব বাঢ়িব গতিকে তেতিয়া ঘৰত বহি আৰামেই আৰাম কৰি থাকিম কথাটো বুজি পাইছা নাই আৰাম কৰা সময় এতিয়া নহয় এতিয়া সপোন দেখা সপোন খেদি ফুৰা আৰু ভৱিষ্যতৰ কাৰণে তুমি এটা ভাল বেছ এটা গঢ় দিয়া আমি এতিয়া মেক্সিমামে কি আৰাম কৰোঁ কোনোবাই 4 ঘণ্টা কাম কৰিলে হে অলপ ৰেষ্ট লওঁ ক'ত কৈ থাকা এইগিলা কাম আরে বাবা 23-24 বছরীয় লড়া এজন কত তোমাক রেস্ট লাগে মই নাভাবো যে 23-24 বছরীয় লড়া এজনে 3 ঘণ্টা কাম করার পিছনে এ ভাগের লুড়ো অল্প টুপনি মারি লো লাগে জানো তেনেকুৱা ভাগর এইবিলাক সব মানসিক ভাগর সেইকাৰণে মই কি কৈছো মনত ৰাখিবা যে এই যে নিবনুৱা সমস্যাবিলাক সৃষ্টি হয় তাৰে মেক্সিমাম আমি নিজে ক্রিয়েট করা প্রথম লাজ করু সেকেন্ড আমার কনসেপ্ট আছে কি যে বিজনেস করিলে বহুত টকা আমাক ইনভেস্টমেন্ট কৰিব লাগে যিটো জিরো মই এটা সৰু তোমালোক এটা ইয়াতে টিপস দি থৈ যাওঁ আমি জালুকবাৰীৰ পৰা যদি নলবাৰী আহোঁ দুখন চাহৰ দোকান মেইনলি আছে আছে নাই এই দুখন বাৰু বিক্ৰী হৈ থাকক কোনোবা ৰিলেটিভ আছে যদি মোক মাৰিব আৰু অলপ পিছত ঠিক আছে এই দুখন চলি আছে এনেকুৱা এটা কনচেপ্ট কিয় হ'ব নোৱাৰ তাত এতিয়া তাত এতিয়া চোৱা তুমি ষ্টাডি কৰা প্ৰব্লেমবিলাক কি তাত গৈ তুমি মেক্সিমাম টাইম ৰখি থাকিব লাগে হয় নহয় তাৰপিছত তোমাৰ আৰু মেক্সিমাম ল'ৰা ছোৱালী বাইকত যিখিনি আহে বহুতে চাহ খাম বুলি ৰখিলেও এই তাতে বহুত টাইম ৰখিব লাগিব বুলি গুচি যায় যায় নাযায় তুমি এটা এনেকুৱা কনচেপ্ট কিয় হ'ব নোৱাৰে ৰাস্তাৰ কাষত ক'ৰবাত একঠা মাতি লৈ প্লিজ চিট এণ্ড হেভ এ কাপ অফ টি বুলি সৰুকে তাতে এনেকুৱা মই যিটো কৈছিলোঁ যে সৰু সৰু হৈ গছৰ মূৰাৰ নিচিনা থৈ দিয়া আৰু এটা তুমি অট'মেটিক চাহৰ এটা মেচিন থৈ দিয়া য'ত তুমি 10 টকা আৰু চাহটো 10 টকা কৰি দিয়া য'ত 10 টকা এটা সোমাই দি বা 10 টকা তুমি হাতত লৈ তেওঁ নিজে চেল্ফ চাৰ্জে চাহটো খাই লগে লগে বাইকখন লৈ বিস্কুট এখন দি খাই গুচি যাব পাৰে তেনেকুৱা এটা কনচেপ্ট কিয় হ'ব নোৱাৰে তেনেকুৱা 4খন দোকান জালুকবাৰীৰ পৰা নলবাৰীলৈ কিয় হ'ব নোৱাৰে হ'ব পাৰে নাই বহুতে আকৌ সেইবিলাক হোটেলত কিয় নোসোমায় যে খালে মিনিমাম 75-80 টকা গুচি যাব তাৰমানে ইফালে তোমাৰ চাহো খাব মন গৈছে তোমাৰ 15 টকাত তুমি চাহ একাপো পালা এখন বিস্কুটো পালা অকণমান বহিবও পালা সময়ো নষ্ট নহ'ল তেতিয়া তোমাৰ লগে লগে তাত কাষ্টমাৰ এট্ৰেক্ট হ'ব নাই মোকতো মাতি থাকালি মই শুনিলোঁ হয় বিদ্যাকে কথাটো বুজি পাইছানে মই তোমাক কি কৈছোঁ এই যে আমি কওঁ ডাঙৰ কনচেপ্ট লাগে কিয় ডাঙৰ কনচেপ্ট লাগে এটা কেটলি লাগে এটা তোমাৰ চাহ গৰম হোৱাকৈ এটা হেৰি এটা লাগে তুমি কোনোবাই ট্ৰাই কৰি চাওকচোন মই চেলেঞ্জ কৰিছোঁ ইট উইল ফ্লাৰিছ তাত ধুনীয়া তুমি ধুনীয়া ড্ৰেছ এটা কৰি আছা ধুনীয়া লগৰ ছোৱালী এজনীও ৰাখা গোটেই হেল্প কৰাকৈ ধুনীয়া এটা তোমালোকে পৰিৱেশত তাত চাহ দিয়া বিস্কুট নিজে ল'ব ধুনীয়া ধুনীয়া বিস্কুট গুৱাহাটীৰ পৰা যৈ লৈ অনা যে আগদিনা বা ৰাতিপুৱা তুমি 5টাতে যোৱা গুৱাহাটীত ভাল বেকাৰীৰ পৰা বা নলবাৰীতে য'ত ভাল বেকাৰী আছে তাৰ পৰা তুমি বিস্কুটটো আনা এইটো মিয়াদ যোৱা কুলি যোৱা বিস্কুট দিলি নহ'ব ধুনীয়া বিস্কুট যাতে ৰাতিপুৱা কোনোবা আহোঁতে বাইক লওঁতে যাতে যাৰ পকেটত 15 টকা আছে আৰু যাৰ হাতত সময় কম আছে সেনেকুৱা মানুহ চাবা তুমি 1,000,000 লাইন লাগি যাব
So, in a unique concept, Kyo Zon Modibunwara Zeno, Sakuria Tai like Bozenetene, Kyo concept to Potomkin Kostovo, that Tunia holding Logaitoidia, Tunia Kiba line Likitoidia, life is a journey, but you need to stop here. Losoga de Kiev Halibornai. Hey, Bernardo de Himane Kaboi, Ibornai. Hey, bully to me, Colat, Ketlieta Loitoi, Nirach Monedi, Ogilagasa. Oh, Gorom Novita Gorom Golanu, Barbara Gorom Golan Hazudika. A concept to Kenequal let the market be creable. So, a concept belongs to Maloka Lua, became my Tumaka ITI Pora, to make a different normal college bill of Noko, to Maloko Gabe Kosu, to Maloka concept bill as a Tenuka concept to make a modest Udaro Nedilu, Tenuka concept to Maloka is a create Kora, Aru to Maloka Kino Koreba, Henoka Sakurira Hano Koreba, the KFC got Hatuko Silumazo de Heragulu, Kentucky Fried Chicken, or a Kentucky Fried Chicken or Zito concept, Jizon Manu KFC Kulise, then business Kuntu Kiman Bokota and Hokur Silanane. At the age of 40. Then a business too, as he got a bishot, the popular chain of restaurants, Buliko, so the Dami Bab Hal restaurant, Buliko, one of the, he to hold KFC hotel, the KFC restaurant. KFC is your arm of course, it's a business, get your arm of course, it's an anakuntu boy hot. Kiman boy hot? Solis. Ami point three spar one local in Nakioza. More are the bond to a kun hall, and Gaur Horul or Sulla Upodek, the worst only Halke Purbi. Motu upon hold Dixon, a life, Toro Henio of Halke Purbi. লগে আমি উপদেশ দিয়াত লাগি যাও নহয় এট দ্য এজ অফ 40 40 বছৰটো জীৱনৰ আৰম্ভণি কিয় হ'ব নোৱাৰে পাৰে নোৱাৰে কেএফচি 40 বছৰত চিকেনৰ ব্যৱসায় আৰম্ভ কৰিলে চিকেনৰ ব্যৱসায় আৰম্ভ কৰি 1009টা ঠাইত 1009 প্ৰপোজেল হি বিভিন্ন ৰেষ্টুৰেণ্টত গৈ কলে যে মই চিকেন বনোৱাৰ মূৰ পদ্ধতিটো বেলেগ এই পদ্ধতিটো আপুনি ট্ৰাই কৰি চাওক বুলি 1009খন দোকানত হি প্ৰপোজেলটো দিলে সবে তাক কলে তো চিকেন বনোৱাৰ কি ষ্টাইল ফ্লপ আমি তোমালোকৰ প্ৰপোজেল একসেপ্ট নকৰো কিমান বাল ফেইলড হল কেএফচিৰ প্ৰপোজেল 1000 এন কিমান যো মূল লগত কিন্তু ইনভলভমেন্ট থাকিব লাগিব 1000 এন কিমান 9 টাইমছ কেএফচিক ৰিজেক্ট কৰিলে এতিয়া আমি ধৰা মই আকৌ কৈছো যে লাষ্ট কৰাৰ কথাটো আমাৰ নিবনুৱা সমস্যাটো কোন ধৰা তুমি এখন কাৰ্ড দিব গৈছা মানুহৰ ঘৰত সাপোজ ইলেক্ট্ৰিচিয়ানৰ কথা তুমি বারে বারে কৈছো এটো মই কমন যেতু যে কাৰ্ড এখন দিব গৈছা যে বাইদেউ মই ইলেকট্রিশিয়ানৰ নতুন এটা আৰম্ভ কৰিছো কিবা থাকিলে আপোনালোকে কব প্ৰথম কথা আমাৰ এটা ইগো থাকে মই কিয়া যামে বেলেগৰ ঘৰত কাৰ্ড দিবা বিশ্ৰী হ'ব হয় নহয় তাতে আকৌ এনেকুৱা মানুহ তুমি পাবা হয় নুজোৱাৰ এটা কাৰণো নথকা নহয় তাত তুমি এনেকুৱা মানুহ পাবা মুখখন হেমতে আইব একদম এ কি এ আইব নাই বিশেষকে যাৰ শিক্ষা মানে মই ফৰ্মেল এডুকেশনৰ কথা কোৱা নাই যোন অভদ্ৰ তেনেকুৱা মানুহ থাকে না থাকে সমাজত এই মানুহখিনিৰ কাৰণে তোমালোকে ভয় কৰা এপ্ৰোচ কৰিব মই যিমান দূৰ জানো দেখা লৰছলি লাগে যে মুখখন হেমতে কি হল বলে বাইদ আইটিআই পৰা বা মই ইলেকট্ৰিশিয়ানৰ কোর্স এটা কৰছো আপোনাকৰ যদি কিবা প্ৰবলেম হয় এটো মুখ দি দিব কাৰ এই গলা আমাক নালগে যা ডিপ্ৰেস হৈ যোৱা না যা লগে লগে আমি ঘৰত যাই ইলা নকৰুৱে তেনেকুৱা লাগি যায় না যায় কেএফচি কিমান বাৰ ৰিজেক্ট কৰিছিল 1009 বাৰ আমাক যদি মই যদি কওঁ এই লাইনতে তুমি গুছি যোৱা নটা ঘৰত কাৰ্ড দি থৈ আহা যে ইলেকট্ৰিশিয়ান এজন লাগে যদি লাগে বাইদেউ মোক কণ্টেক্ট কৰিব কাৰ্ড এখন তাতে মই জানো যে আঠটা ঘৰে যদি তোমাক ৰিজেক্ট কৰি দিয়ে তোমাৰ সাহস নহব দম নহব তোমাৰ যে ন নম্বৰ ঘৰত যায় তুমি কলিং বেল বজাবা ডিপ্ৰেশ্যন আহি যাব নাই ডিপ্ৰেশ্যন নানিবা যদি কেএফচিক পঞ্চাশটা হোটেলৰ মানুহে যদি খেদি পঠালে হয় তোৰ এই ফালতু ফৰ্মুলা মোক নালাগে আৰু একাৱন্ন বাৰত যদি সি ভাগৰি গ'ল হয় তেনেহ'লে কেএফচি আজি কিমান বিলিয়ন জানা $2 billion or gutei prithibir byabohar ase kar ase kfc kintu he kfc er manuh jono ako koisu moi kiman bar reject korsil 1009 times kotha no bujhi paisane moi ki koisu amar problem bila kot ami card ekhon monalu suppose ami kobo jam je enake lagile jugajug karma kotha bar bare bare repeat ei bhabe kori asu okoman jate tumalokor mind or khumai kotha kar moi beshi bahut subject asi loi luwa nai gotike jeti ami prothom duta tinta ghore tare 10 tar bitor tumi 9 ta ghore hoyto enekua baba je behave na jane hoy na hoy he boli ajir pra monot rakhiba je nira hoy jaba neki na jaba thank you bhai to dhonnobad boli koi next khorot busi jaba আকো কৈছো গটিকে কেএফচিৰ যদি হে গুটে কাহিনীটো চাও তেনেহলে তোমাক কওঁ যে তেওঁৰ মানুহজন নাম যদি চাও আমি হার্লেণ্ড স্যান্ডার্স হিজ নেম ইজ হার্লেণ্ড স্যান্ডার্স হার্লেণ্ড স্যান্ডার্সে 40 40 বছৰ বয়সত চিকেনৰ ব্যৱসায় আৰম্ভ কৰিছে 1009 বাৰ 1009 বাৰ ৰিজেক্ট হৈছে আৰু আজিৰ তাৰিখত যদি মই কওঁ $2 million ব্যৱসায় গুটে পৃথিৱীত কৰি আছে আৰু আমি সেলফি মাৰি প্ৰাউড অনুভৱ কৰো মি ইন কেএফচি উইথ চিকেন লেগ হয় নহয়
কিন্তু সেই যে সেলফিটোর পিছত যে একটা কাহিনী আছে 1009 টাইমসৰ ৰিজেকচনছ আছে সেইটো আমি ৰিয়েলাইজ কৰো জানো নকৰো সেইকাৰণে মনত ৰাখিবা যিমান জাকজমকৰ সৃষ্টি হয় তাৰ পিছত কিন্তু এটা অন্ধকাৰৰ কাহিনী থাকে বৰখন যিমান জুৰে নিদিয় কিয় অলপ পিছত কিন্তু ৰামধেনুৰ ধুনিয়া ৰং দেখা পোৱাটো নিশ্চিত ৰাতি যিমানে গভীৰ হয় গম পাবা যে পুৱা হবলৈ আৰু বেছি সময় নাই কম পাইছানে কথাটো যিমানে ৰিজেকচন আহিব যে কম পাবা তুমি যে তোমাৰ ভাল দিন আহিবলৈ বেছি সময় নাই জোনাকী পৰুৱা দেখিছান নাই জোনাকী পৰুৱাৰ নিচিনা হবা জোনাকী পৰুৱাই ৰাতিৰ ৰাস্তা ঠিক ৰাস্তা বিচাৰি যাবলৈ ৰাতি পুৱালে অপেক্ষা নকৰে কৰে জানো ৰাতিপুৱা হব মই সেই ৰাস্তাটো দি যাম বা সেইফালে মই উৰি যাম মোক কোনোবাই লাইট জ্বলালে মই সেইফাল দি উৰি যাম অপেক্ষা কৰে জানো নকৰে জোনাকী পৰুৱাই কি কৰে জানানে নিজেই গাত নিজৰ পোহৰৰ সৃষ্টি কৰে আৰু নিজৰ পোহৰৰ সহায়ত গৈ নিশা আন্ধাৰত নিজৰ ঠিকনা বিচাৰে কথাটো বুজি পাইছা সদায় জোনাকী পৰুৱাৰ নিচিনা হবা জোনাকী পৰুৱাই অপেক্ষা কৰি নাথাকে যে পোহৰ আহিব আৰু সেই পোহৰত মই চাই মই নিজৰ ডেষ্টিনেশ্যনত যাম মই লক্ষ্যত উপনীত হ'ম জোনাকী পৰুৱাই তেনেকুৱা নকৰে আৰু যদি তেনেকুৱা কৰিলহেঁতেন জোনাকী পৰুৱাক আমি ইমান এপ্ৰিচিয়েট ইমান ধুনীয়া বুলি নকলোহেঁতেন জোনাকী পৰুৱাই কি কৰে নিজৰ গাত পোহৰৰ সৃষ্টি কৰে আৰু সেই নিজৰ পোহৰৰ সহায়তে গৈ নিজৰ লক্ষ্যস্থানত উপনীত হয় কিয় আমি প্ৰায়ে জীৱনত অপেক্ষা কৰি থাকোঁ যে চাকৰিৰ এটা এড আহিব য'ত ক'ব সুবৰ্ণ সুযোগ মই আৰম্ভণিতে কৈছিলোঁ যে 40,000 টকা দৰমহা খোৱা লোৱা ফ্ৰী আৰু দিনৰ টাইমিং হ'ব 10টাৰ পৰা 4টালৈ সেইটো বিজ্ঞাপনৰ অপেক্ষাত সদায় থাকোঁ আৰু সেইটো যদি বিজ্ঞাপনৰ অপেক্ষাত থাকা কি হ'ব গোটেই জীৱনটো অপেক্ষাতে থাকিব লাগিব মই এটা লাইন মই এটা ৱৰ্কশ্বপ পাতিছিলোঁ তাত মই লিখিছিলোঁ মই নিজৰ ফালৰ পৰা কৈছিলোঁ এটা লাইন ডোণ্ট ৱেইট ফৰ এন এঞ্জেল টু চেঞ্জ ইয়ৰ লাইফ ডোণ্ট ৱেইট ফৰ এন এঞ্জেল টু চেঞ্জ ইয়ৰ লাইফ বি দ্য এঞ্জেল এজন কোনোবা দেৱদূত আহিব তেওঁ তোমাৰ জীৱন পৰিৱৰ্তন কৰিব বুলি তুমি অপেক্ষা কৰি নাথাকিবা যে এজন হঠাৎ দেৱদূত আহিব আৰু দেৱদূতে জীৱন তোমাৰ পৰিৱৰ্তন কৰিব তুমি নিজৰ বাবে নিজেই সেই দেৱদূতটো হ'বলৈ আজিৰ পৰা চেষ্টা কৰিবা বুলি মই আশা কৰিছোঁ বুজি পাইছানে কথাটো গতিকে সেই দেৱদূতৰ অপেক্ষাত নাথাকিবা এটা বিজ্ঞাপনৰ অপেক্ষাত নাথাকিবা যে অমুকৰ লগত অমুক ফ্ৰী অমুকৰ মই একদম আৰামছে খাই লৈ তাকো আমাৰ আজিকালি এই নিবনুৱা যেন এনেকুৱা মানুহ পাওঁ আপুনি আচৰিত পাব যে গোটেই কমফৰ্ট আছে নাই চাই লয় অফিচৰ পৰা ঘৰটো কিমান দূৰ হ'ব কথাটো বুজি পাইছানে সিদিনাখন মোৰ এটা ল'ৰা ওচৰত আহিল যে দাদা মোৰ অলপ প্ৰব্লেম আছে চাকৰি এটা বিচাৰি দিয়ে মই এটা কাম কৰা তুমিতো গ্ৰেজুৱেশ্যন মোক নিজে আজি পাৰ্চনেলি ডি টি পি মই যিহেতু কোৰ্টত জানিব কোৰ্টত এজন ডি টি পি এজন লাগিয়ে থাকে চেম্বাৰত ডি টি পি মানে হাহাকাৰ ডি টি পি কৰা ল'ৰা এজন বিচাৰি নাপায় মই তাক ক'লোঁ এটা কাম কৰা তুমি তিনিমাহৰ কোৰ্চ তাৰ ডি টি পি টাইপ কৰাটোৱে মোবাইলৰ ধৰণৰ ফটো ফটো চলি থাকে হাই হেল্ল' কি কৰিছা টাইপ কৰ টাইপ শিকোঁতে কেইদিন লাগে ডি টি পি এটা তুমি তিনিমাহত ভালকৈ শিকি লোৱা শিকি লৈ তুমি মোৰ তাত আহা অঁ দাদা টাইপৰ কোৰ্চটো ক'ত আছে ক'ত ক'ত কৰিব পাৰি টাইপৰ কোৰ্চ মই ইটা এটা মূৰত মাৰি দিম বুলি ভাবিছিলোঁ হয় নহয় কিন্তু এইফালে যদি চোৱা তেওঁৰ যিটো প্ৰেয়াৰ আছিল মানে এইটো মই বেয়া পাব নালাগে তোমালোকে মানে এনেকুৱা এই মেণ্টেলিটি দিলোঁ নহয় কিন্তু জীৱনত একো নহয় সদায় সেই খাৰ খুজিয়ে থাকিবা বেলেগৰ পৰা মানে এইটো মেক্সিমামৰ হয় চব নহয় এতিয়া মই সেইটোও দেখাই দিব লাগিব যে ডি টি পি ক'ত শিকিব লাগে তাৰপিছত মই এইটোও দেখাই দিব লাগিব যে ডি টি পি কেনেকৈ কৰে তাৰপিছত মই মোৰ চেম্বাৰত মই কাম কৰিবলৈ দিম কথাটো বুজি পাইছেনে মই তোমাক কি কৈছোঁ আমাৰ মেণ্টেলিটিটো যেনেকুৱা মই যেতিয়া ক'লোঁ লগে লগে ভিতৰত সেই স্পৃহাটো জাগিব লাগিছিল যে তিনিমাহৰ ভিতৰত মই কেনেকৈ হ'লেও দিনে ৰাত কৰি হ'লেও মই ডি টি পিটো শিকিম আৰু মই দাদাৰ চেম্বাৰত কাম কৰিম কথাটো বুজি পাইছানে কিন্তু আমুক লগে লগে ছেকেণ্ড প্ৰশ্নটো সুধিছে দাদা ডি টি পি ক'ত শিকিব পাৰি এনেই ইয়াতে ভাল চেণ্টাৰ ক'ত আছে মই যেন ঠিকা লৈ আছোঁ ক'ত ডি টি পি শিকিব লগা আছে চ' স্বাভাৱিকতে সেই ল'ৰাজনৰ প্ৰতি মোৰ এটা নেতিবাচক মাইণ্ডত আহিল নে নাহিল গতিকে তেনেকুৱা এটিটিউড একদম চেঞ্জ কৰিবা যেতিয়া লাইফত সৰু এটা অপৰচুনিটি আহিব গ্ৰেব দেট অপৰচুনিটি অকণমান ভৰি দিব ঠাই বিচাৰি পেলাই তাত ভৰি দিয়া তাৰপিছত নিজৰ গাটো সোমাই দিয়া আৰু লগে লগে পৰিয়ালৰ মানুহকো সোমাই দিবা চাবা তোমালোক এখন ধুনীয়া পৃথিৱীত আছা হ'ব এই বস্তুবিলাক মই ভাবোঁ তোমালোকে অকণমান মানে কথাবিলাক গুৰুত্ব দি চাবা আৰু এনেকুৱা নহয় যে মই কোৱা সঁচা বা মই কোৱাৰ লগে লগে সঁচা হ'ল কিন্তু প্ৰেক্টিকেল লাইফত তোমালোকে এই কথাবোৰ ইমপ্লিমেণ্ট কৰি চাবা তেতিয়া চাবা ইয়াত অন্ততঃ যিখিনি বহি আছা ইয়াৰ পৰা কোনো যাই কেনে নোকোৱা যে মই নিবনুৱা চাকৰি নাই ক'ব জানো নিবনুৱা কোনে সৃষ্টি কৰে আমি নিজে কোনে সৃষ্টি কৰে নিবনুৱা হয়নে নহয় কথাটো থাউজেণ্ডছ অফ অপৰচুনিটি আছে থাউজেণ্ডছ অফ অপৰচুনিটি আছে কিন্তু তোমালোকে সেইটো ভালকৈ কৰিব জানিব লাগিব
Yeah.